নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ অনুশীলনী চতুৰ্থ অধ্যায়ৰ 4.2 কুৱেশ্যন নম্বৰ 3 ৰ পৰা কুৱেশ্যন নম্বৰ 6 লৈ ইয়াতে মই গোটেইকেইটা অতি সহজ পদ্ধতিত কৰি দিছোঁ। তোমালোক আশা কৰোঁ তোমালোক এই ভিডিঅ'টো চোৱাৰ পিছত আৰু বেলেগ ভিডিঅ' চাব নালাগে। তো লেটছ গো। গতিকে আমাক 2 নম্বৰটো নালাগে, অ'কে। গতিকে আমি এতিয়া কৰিম 3 নম্বৰৰ পৰা। 3 নম্বৰত কি কৈছে আমি চাওঁ, দুটা সংখ্যা উলিওৱা যাৰ সমষ্টি 27 আৰু গুণফল 182। গতিকে সংখ্যাকেইটা ওলালে হ'ল, আমি ধৰি ল'ব লাগিব, ঠিক আছে। আমি এতিয়া লিখিলোঁ 3 নম্বৰ সলিউশন। আমি ফাৰ্ষ্ট লিখি ল'ম যে ধৰা হ'ল এটা সংখ্যা, প্ৰশ্নটো আমাক কৈছে নহয় সংখ্যা ওলাব দিছে, সেইকাৰণে ধৰি ল'লোঁ আৰু এটা সংখ্যাটো আমাৰ কি x, এটা সংখ্যা x আৰু আনটো সংখ্যা মই কি বুলি ধৰি ল'লোঁ, কাৰণ সংখ্যাকেইটাৰ সমষ্টি বোলে আমাৰ 27 আছিল, ঠিক আছে। প্ৰশ্নটো আমাক কৈছে যে তাৰ সমষ্টি বোলে 27, সেইটো যদি যোগফল যদি 27, এটা যদি x হয় আনটো অবভিয়াছলি 27 মাইনাছ x হ'ব, কাৰণ সমষ্টিৰ পৰা এটা বিয়োগ হ'ব, মানে একৰ্ডিং টু দ্য কুৱেশ্যন প্ৰশ্নমতে আমাক কৈছে যে সংখ্যা দুটাৰ গুণফল, সংখ্যা দুটা মানে এটা আছিল x আৰু এটা সংখ্যা আছিল 27 মাইনাছ x, দুয়োকে যেতিয়া মই পূৰণ কৰিলোঁ, দুয়োকে পূৰণ কৰোঁতে বোলে কিমান হৈছে 182 হৈছে। গতিকে x ইনটু 27 কৰিলে আমাৰ কিমান হ'ব 27x হ'ব, মাইনাছ x পূৰণ কৰিলে x স্কুৱাৰ হ'ব, ইকুৱেল টু ইয়াতে আমাৰ কিমান হ'ব 182 হ'বনে নহ'ব। গতিকে এইটো এতিয়া আমাৰ কিমান হ'ল 27x হ'ল, মাইনাছ x স্কুৱাৰ হ'ল 182 টোৱে কনভাৰ্ট কৰিলে মাইনাছ 182 হ'ব, ইকুৱেল টু 0। তাৰপিছত ইয়াতে থাকিলে আমাৰ মাইনাছ x স্কুৱাৰ প্লাছ 27x টো পিছত নেক্সট হ'ব আৰু থাৰ্ড হ'ব আমাৰ মাইনাছ 182 ইকুৱেল টু 0, কাৰণ দীঘা তাৰিৰ মতে মিলাব লাগিবতো। গতিকে মই যদি গোটেইকেইটাক মাইনাছ মই হৰণ কৰি যাতে প্লাছ x স্কুৱাৰ হ'ব, মাইনাছ 27x হ'ব, প্লাছ 182 ইকুৱেল টু 0 হ'ব, ঠিক আছে। গতিকে এতিয়া আমি এইটো সলিউশন কৰিব লাগিব, কাৰণ আমাক যিহেতু সংখ্যা দুটা উলিয়াব দিছে। গতিকে এতিয়া তুমি নিজে চোৱা 182 গুণ 182, ইয়াতে প্লাছ আছে নহয়, মানে 27টোক মই প্লাছ কৰি পাব লাগিব, কি কৰি পাব লাগিব, প্লাছ কৰিয়ে পাব লাগিব, ঠিক আছে। তাৰপিছত ইয়াতে থাকিলে আমাৰ x স্কুৱাৰ, অ'কে, মাইনাছ চিন আছে মই মাইনাছ দিলোঁ, 182 কিমান দি যায় 14, 13 গুণ 182, গতিকে প্লাছ আছে নহয় প্লাছ কৰি পাব লাগিব, 14 যোগ 13 এই দুটা যোগ কৰিলে আমি 27 পাওঁ, হ'ল x প্লাছ 182 ইকুৱেল টু 0। তাৰপিছত আৰু আমি লিখিব লাগিব যে x স্কুৱাৰ মাইনাছ 14x মাইনাছ 13x প্লাছ 182 ইকুৱেল টু 0। তাৰপিছত আৰু এটা লিখিব লাগিব যে আমি দুৱৰে পৰা কি কমন ল'ব, x কমন ল'ব পাৰোঁ, x কমন ল'লে আমাৰ ব্ৰেকেটৰ ভিতৰত ইয়াতে থাকিল x আৰু ইয়াতে থাকিল আমাৰ মাইনাছ 14, ঠিক তেনেদৰে ইয়াৰে পৰা মই কিমান কমন ল'ব পাৰোঁ, মাইনাছ 13 কমন ল'ব পাৰোঁ, ল'লে ইয়াতে ব্ৰেকেটৰ ভিতৰত থাকিলে আমাৰ x আৰু ইয়াতে থাকিল আমাৰ মাইনাছ 14 থাকিল, কাৰণ 13 14 গুণ 182 ইকুৱেল টু 0। আমি লিখিব পাৰোঁ x মাইনাছ 13 আৰু ইয়াতে লিখিলোঁ আমি x মাইনাছ 14 ইকুৱেল টু 0। ইয়াতে আমি লিখিলোঁ যে কি আইডাৰৰ পৰা লিখিব পাৰোঁ যে আমি x মাইনাছ 13 ইকুৱেল টু 0 অৰ x মাইনাছ 14 ইকুৱেল টু 0, x ইকুৱেল টু প্লাছ 13 আৰু x ইকুৱেল টু আমাৰ কিমান হ'ল, আমাৰ প্লাছ 14 হ'ল। এতিয়া আমাক যিহেতু সংখ্যা দুটাৰ কথা সুধিছে, আমি সংখ্যা দুটা আমি কিমান পালোঁ, সংখ্যা দুটা হ'ব এটা হ'ব আমাৰ 13 আৰু এটা হ'ব 14, বুজি পাইছা তোমালোক। এইবাৰ আমি চাম 4 নম্বৰটোত কি কৈছে। 4 নম্বৰটোত কৈছে যে দুটা ক্ৰমিক যোগাত্মক সংখ্যা উলিওৱা যাৰ বৰ্গৰ যোগফল 365, ঠিক আছে। দুটা ক্ৰমিক যোগাত্মক সংখ্যা উলিয়াব দিছে যাৰ বৰ্গৰ যোগফল বোলে 365, ঠিক আছে। এইটো কৰিম আমি। এতিয়া 4 নম্বৰটো আমি লিখিলোঁ যে লেট ধৰা হ'ল ক্ৰমিক যোগাত্মক সংখ্যা দুটা ক্ৰমিক যোগাত্মক সংখ্যা দুটা আমি কি ধৰিলোঁ, এটা ধৰিছোঁ আমি x, যিহেতু ক্ৰমিক বুলি কৈছে, আৰু এটা হ'ব আমাৰ x প্লাছ 1। ইয়ালৈকে বুজি পাইছা। গতিকে ধৰাখিনি ভালদৰে বুজি ল'বা। একৰ্ডিং টু দ্য কুৱেশ্যন প্ৰশ্নমতে আমাক কৈছে যে সিহঁতৰ বোলে বৰ্গৰ যোগফল, বৰ্গ হ'লে কি হ'ব x স্কুৱাৰ হ'ব, আৰু এটা আছিল আমাৰ x প্লাছ 1 স্কুৱাৰ হ'ব, কাৰণ বৰ্গ কৈছে সেইকাৰণে স্কুৱাৰ কৰি দিছোঁ। সিহঁতৰ বোলে বৰ্গৰ যোগফল বোলে 365, অ'কে। তাৰপিছত আমি কৰিলোঁ যে x স্কুৱাৰটো থাকিল, এইটো আমাৰ a প্লাছ b হোল স্কুৱাৰ সূত্ৰত পৰিলে a স্কুৱাৰ প্লাছ 2ab হ'লে কি হ'ব 2x হ'ব, প্লাছ b স্কুৱাৰ মানে কি 1 গুণ 1 হ'ব, ইকুৱেল টু 365, বুজি পাইছা। তাৰপিছত ইয়াতে থাকিল আমাৰ x স্কুৱাৰ 2x স্কুৱাৰ হ'ল, প্লাছ 2x হ'ল, প্লাছ 1 হ'ল, মাইনাছ 365 হ'ব, কনভাৰ্ট কৰি আনিলে ইকুৱেল টু 0 থাকিল। তাৰপিছত এইফালে থাকিল আমাৰ 2x স্কুৱাৰ প্লাছ 2x 365ৰ পৰা 1 গ'লে কিমান হ'ব আমাৰ মাইনাছ 364 হ'ব, ইকুৱেল টু আমাৰ কিমান হ'ব, ইকুৱেল টু 0 হ'ব, ঠিক আছে। গতিকে 364 আৰু যদি মই 2 যদি গোটেইকেইটা হৰণ কৰি যাওঁ কিমান হ'ব, x স্কুৱাৰ হ'ব, 2টো উঠি যাব, অনলি x থাকিব, 2 গুণ 2 মাইনাছ 364 কিমান বাৰ যাব 182 বাৰ যাব, ইকুৱেল টু 0। গতিকে এতিয়া চোৱা
182 গুণ 182 ইয়াতে মাইনাছ আছে নহয় মানে মই মাজৰটোক মই কি কৰি পাব লাগিব মাইনাছ কৰি পাব লাগিব কাৰণ আমি জানোৱে 14 13 গুণ 182 হয়নে না গতিকে x স্কয়াৰ প্লাস মাইনাছ কৰি মই পাব পাৰো কেন আৰু 14 মাইনাছ 13 14 বাই 13 গলে 1 থাকিব মানে 1x থাকিব আৰু মাইনাছ 182 ইকুৱেল টু 0 তাৰপিছত ইয়াতে থাকিল আমাৰ x স্কয়াৰ প্লাস 14x মাইনাছ 13x মাইনাছ 182 ইকুৱেল টু 0 তাৰপিছত মই x আৰু 14 পৰা x কমন ল'ব পাৰো x কমন লৈ থাকিল x প্লাস 14 আৰু ইনসাইডৰ পৰা মই মাইনাছ 13 কমন ল'লে কিমান থাকিল আমাৰ x প্লাস 14 থাকব না নাথাকে তাৰপিছত ইকুৱেল টু কিমান হল আমাৰ 0 হল তাৰপিছত ইয়াতে থাকিল আমাৰ x প্লাস 14 আৰু এটা পালো আমি x মাইনাছ 13 ইকুৱেল টু 0 এটো আমি পালো নে নাই তাৰপিছত আমি কি কৰিব পাৰো এতিয়া আমি লিখব পাৰো যে আইডাৰ x প্লাস 14 ইকুৱেল টু 0 আৰু তা পাব পাৰো আমি x minus 13 equal to 0 গতিকে ইয়াতে আমি লিখলো যে x equal to minus 14 আৰু ইয়াতে আমি লিখলো যে x equal to 13 গতিকে minus 14 টো হ'বই নোৱাৰে কাৰণ minus 14 টো কেন হ'ব নোৱাৰে কাৰণ ই গ্ৰহণযোগ্য নহয় ইয়াতে লিখি দিলি হল গ্ৰহণযোগ্য কাৰণ ই কি নহয় আমাৰ গ্ৰহণযোগ্য নহয় মানে কিমান হ'ব আমাৰ x equal to আমাৰ 13 টো হ'ব ঠিক আছে গতিকে আমি ইয়াতে কেইটা লিখবা পাৰো যে ক্ৰমিক সংখ্যা দুটা হ'ব 13 আৰু 14 মই মাইনাছ 14 লিখবা নোৱাৰো কাৰণ মাইনাছ 14 হ'বই নোৱাৰে সংখ্যাৰ আৰু কিবা মাইনাছত আৰু কিবা বস্তুৰ হিচাপ আহে নেকি গতিকে আমি লিখিম যে এতেকে ক্ৰমিক সংখ্যা দুটা হ'ব এতেকে আমাৰ ক্ৰমিক সংখ্যা দুটা হ'ব কি হ'ব আমাৰ 13 আৰু 14 ঠিক আছে এইটোই বুজি পাইছা তোমালোক তাৰপিছত ইয়াতে এবাৰ আমি চাম 5 নম্বৰটো আমাক কি দিছে আমি চাও যে এটা সমকোণী ত্ৰিভুজৰ উচ্চতা ইয়াৰ ভূমিতকৈ 7 সেন্টিমিটাৰ কম যদি অতিবস্তু 13 সেন্টিমিটাৰ হয় অইন বাহু দুটা উলিওৱা ইয়াতো আমি ধৰি ল'ব লাগিব হয়নে সহজ আৰু গতিকে এতিয়া আমি 5 নম্বৰ সলিউশনটো কৰিম ওকে লেট ধৰা হল যে কি সমকোণী ত্ৰিভুজৰ ভূমি ফাৰ্স্ট মই কি কৰি ললো সমকোণী ত্ৰিভুজৰ ভূমি কিমান বুলি ললো মই 1 সেন্টিমিটাৰ ওকে তাৰ পিছত আমাক প্ৰশ্নত এটা কথা কৈ থৈছে যে কিতাপখন আগতে তোমালোকে চাব পাৰা সমকোণী ত্ৰিভুজৰ উচ্চতা ভূমিটো মই নিজে ধৰি ললো x বুলি উচ্চতাকো কিমান বুলি কৈ থৈছে জানানে ভূমিতকে বুলে 7 সেন্টিমিটাৰ বুলে কম বুলে গতিকে x - 7 সেন্টিমিটাৰ হ'ব বুজি পাইছা ইয়ালৈকে গিভেন আৰু এটা বস্তু দি থোৱা আছে যে আমাক প্ৰশ্নতে দি থোৱা আছে অতিভুজৰ দিশটো আমাক দি থোৱা আছে প্ৰশ্নতে কৈ থৈ দিছে কিমান বুলি দিশটো বুলে 13 সেন্টিমিটাৰ এটো আমাক প্ৰশ্নত কৈ থৈ দিছে এটা according to the question প্ৰশ্নমতে কৈছে যে ভূমি আমাৰ মানে অতিবস্তু কিমান 13 সেন্টিমিটাৰ হয়নে নাই গতিকে আমাৰ সূত্ৰটো কি আছিল সূত্ৰটো আছিল যে কৰ্ণ স্কয়াৰ ইকুৱেল টু ভূমি স্কয়াৰ যোগ লম্ব স্কয়াৰ কৰ্ণ মানে কি আৰু কৰ্ণ স্কয়াৰ ইকুৱেল টু ভূমি স্কয়াৰ হয়নে যোগ লম্ব স্কয়াৰ এটো আমি জানো প্ৰশ্নমতে হয়নে নাই এটো আহিল আমাৰ প্ৰশ্ন গতিকে এতিয়া আমি কি কৰিব পাৰো x স্কয়াৰ এটো যদি মই সূত্ৰত ভাঙি দাও a - b হোল স্কয়াৰ সূত্ৰত পৰব গতিকে কিমান হ'ব a স্কয়াৰ - 2ab + b স্কয়াৰ 13 13 গুণ 169 ঠিক আছে গতিকে x স্কয়াৰ - 7 2 গুণ 14x + 7 7 গুণ 49 ইকুৱেল টু 169 তাৰ পিছত আৰু এটো x স্কয়াৰ কিমান হ'ব twice x স্কয়াৰ - 14x + 49 আৰু এটো ফেলে হ'ব আমাৰ -169 ইকুৱেল টু 0 তাৰ পিছত এটো আমাৰ কিমান আহিল twice x স্কয়াৰ - twice x স্কয়াৰ - 14x তাৰপিছত +49 - 169 ৰ +49 গলে আমাৰ কিমান থাকিব -120 থাকিব ইকুৱেল টু 0 হল হয়নে নাই তাৰ পিছত যদি মই গোটেইটাকে যদি মই মানে হেৰি কৰো আৰু 120 দুইদি যদি মই উঠাই দিও কিমান থাকিব দুইদি মই উঠাই দিলে কিমান থাকিব ইয়াতে থাকিব x স্কয়াৰ - 2 7 গুণ 14 দুইদি মই উঠাই দিলে অনলি x স্কয়াৰ তাৰ পিছত 2 7 গুণ 14 তাৰ পিছত 2 6 গুণ 12 0 আৰু 2 দি 0 কৰিলে 0 থাকিব গতিকে এটো আমাৰ কিমান হল কচোন 60 গুণ 60 মানে নাই 60 গুণ 60 গতিকে 60 ক মই এনেকুৱাকে কেনেকৈ কৰিব পাৰো 12 5 গুণ 60 10 6 গুণ 60 আৰু কেনেকৈ কৰিব পাৰো গতিকে 60 গুণ 60 এটা কোনা মানে 1 আছে গতিকে হেতুক যদি মই এনেকৈ কৰো 2 30 গুণ 60 2 15 গুণ 30 আকৌ 15 3 দি যাব 3 5 গুণ 15 গতিকে ইয়াতে মাইনাস আছে নহয় মানে মই মাজৰটোক মই কি কৰি পাব লাগিব সদায় মাইনাস কৰি কেনে পাব লাগিব আচ্ছা তাৰ পিছত এটো এটা x স্কয়াৰ ঠিক আছে মাইনাস হলে এটা 2 2 গুণ 4 7 3 গুণ 12 ঠিক আছে
2 দুগুণ 4 4 গুণ 12 আৰু এটা থাকিল তোমাৰ -5 12 পৰা 5 গ'লে কিমান 7 হোল x -60 ইকুৱেল টু 0 তাৰপিছত ইয়াতে থাকিল আমাৰ x স্কুৱেৰ -12x মাইনাছে প্লাছ 5x -60 ইকুৱেল টু 0 তাৰপিছত মই এতিয়া কিমান লাগিব x আৰু -12ৰ মাজত কিমান কমন থাকিল কমন ল'ব x কমন ল'ব পাৰোঁ তেতিয়া থাকিব আমাৰ x -12 আৰু ইয়াতে কিমান প্লাছ 5 কমন ল'ব পাৰোঁ ল'লে আমাৰ কিমান থাকিব ব্ৰেকেটৰ ভিতৰত 5x - 12 5 গুণ 60 ইকুৱেল টু 0 গতিকে এটা লিখিব পাৰোঁ আমি x + 5 আৰু এটা লিখিব পাৰোঁ আমি x - 12 ইকুৱেল টু 0 এতিয়া আমি কি লিখিব পাৰোঁ যে আইডাৰত আমি লিখিব পাৰোঁ যে x + 5 ইকুৱেল টু 0 অৰ x - 12 ইকুৱেল টু 0 x ইকুৱেল টু এইটো +12 আৰু এইটো হ'ল আমাৰ x ইকুৱেল টু -5 ওকে গতিকে -5 টো কি আমাৰ ইম্পসিবল মানে নাই ইম্পসিবল মানে কিবা এটা পাৱাৰ মান আৰু -5 হ'ব পাৰে নেকি কেতিয়াও নোৱাৰে এতেকে আমি লিখবা লাগিব যে তাৰ মানে কি -5 টো হ'বই নোৱাৰে তাৰ মানে x ৰ মান আমাৰ কিমান হ'ব 12 হ'ব গতিকে আমি ভূমি কিমান পালো 12 সেন্টিমিটাৰ পাৰো আৰু উচ্চতাটো কিমান আছিল আমাৰ উচ্চতাটো আছিল আমাৰ x - 7 মানে 12 পৰা 7 টো বিয়োগ কৰিব লাগিব কৰিলে 5 সেন্টিমিটাৰ হ'ব ঠিক আছে সেইখিনি লিখি দিলে হ'ল আৰু এতেকে সমকোণী ত্ৰিভুজৰ ভূমি 12 সেন্টিমিটাৰ আৰু সমকোণী ত্ৰিভুজৰ উচ্চতা কিমান আছিল x - 7 মানে 12 - 7 হ'ব ইকুৱেল টু 5 সেন্টিমিটাৰ এতেকে অইন বাহু দুটো আমাৰ মানে অইন বাহু দুটো আমি এতিয়া কি পালো কে অইন বাহু দুটা হ'ব এটা পালো আমি 12 আৰু এটা পালো আমি 5 সেন্টিমিটাৰ এটো বুজি পাইছ তোমালোক এবাৰ আমি চাম 6 নম্বৰ আমাক 6 নম্বৰত কি কৈছে যে এটা কুটিৰ শিল্প দৈনিক এটা নিৰ্দিষ্ট সংখ্যক মাটিৰ বাচন তৈয়াৰ কৰে এদিন দেখা গ'ল যে প্ৰতিটো বস্তুৰ উৎপাদনৰ খৰচ টকাত সিদিনাৰ উৎপাদিত বস্তুৰ সংখ্যা দুগুণতকৈ 3 বেছি যদি সিদিনাৰ উৎপাদনৰ মুঠ ব্যয় 90 টকা আছিল তেনে উৎপাদিত বস্তুৰ সংখ্যা আৰু প্ৰতিটো বস্তুৰ ব্যয় কিমান হ'ব উলিয়াব গতিকে আমি ধৰি ল'ব লাগিব যে উৎপাদিত বস্তুৰ সংখ্যা আছিল x টা আৰু প্ৰতিটো বস্তুৰ উৎপাদনৰ খৰচ কিমান হয় গতিকে সেই বস্তুটো উলাই ল'লে বাকিখিনি আমি নিজে নিজে ওলাব পাৰিম 6 নম্বৰ সলিউশন আমি ধৰি ললো লেট ঠিক আছে ধৰা হল উৎপাদিত বস্তুৰ সংখ্যা উৎপাদিত বস্তুৰ সংখ্যা কিমানটা x টা আৰু প্ৰতিটো বস্তুৰ উৎপাদনৰ খৰচ কিমান আৰু প্ৰতিটো বস্তুৰ উৎপাদনৰ খৰচ কিমান সিদিনাৰ দুগুণত কৰিবলৈ 3 বেছি প্ৰশ্নত যি হিচাপত কৈছে আমি সেই হিচাপতে ওলাইছো মানে নাই তাৰ পিছত এতিয়া according to the question প্ৰশ্নমতে কৈছে যে হিহঁতৰ বুলে উৎপাদনৰ বুলে ব্যয় 90 টকা মানে হিহঁতৰ মানে এটা আছিল x আৰু এটা আছিল আমাৰ 2x + 3 হয়নে নাই হিহঁতৰ উৎপাদনৰ ব্যয় কিমান টকা আছিল 90 টকা আছিল প্ৰশ্নমতে দে গতিকে 2x² হ'ব প্লাস 3x হ'বনে নহব ইকুৱেল টু 90 ওকে তাৰ পিছত 2x + 3x ইকুৱেল টু 90 তাৰপিছত 2x² প্লাস 3x মাইনাস 90 হ'ব ইকুৱেল টু 0 তাৰপিছত 90 মই যদি 90 দুগুণ কিমান তাৰপিছত আমাৰ কিমান 90 দুগুণ 180 গতিকে 180 মই 15 12 গুণ 180 90 দুগুণ এটা মই কিমান কৰিব পাৰো 15 12 যদি 2 5 গুণ 10 0 7 1 2 গুণ 2 7 1 3 1 5 1 গুণ 5 1 গুণ 1 0 5 মানে 15 12 গুণ কিমান 15 12 গুণ আমাৰ 180 গতিকে 180 15 পৰা 12 গলে 3 কাৰণতে বিয়োগ আছে নহয় এটো বিয়োগ কৰি পাব লাগিব বিয়োগ কৰি পাব গতিকে 2x² প্লাস 15 মাইনাস 12 হোল x minus 90 equal to 0 এটো হল আমাৰ 2x² plus 15x minus 12x minus 90 equal to 0 90 equal to 0 গতিকে এটা তুমি চোৱা 2x আৰু 15x ৰ মাজত কি কমন ল'ব পাৰো অনলি x কমন ল'ব পাৰো ইয়াতে ঠিক কৰিতে 2x plus 15 থাকব ওকে আৰু ইয়াতে 12 আৰু 90 ৰ মাজত মই কিমান কমন ল'ব পাৰো মই -6 কমন ল'ব পাৰো ললে ব্ৰেকেটৰ ভিতৰে আমাৰ 2x plus 15 থাকব equal to 0 হল গতিকে x minus 6 x minus 6 আৰু এটা হল তোমাৰ 2x plus 15 equal to 0 okay এতিয়া মই লিখিব পাৰো যে either x minus 6 equal to 0 আৰু এটা লিখিব পাৰো আমি 2x plus 15 equal to 0 ঠিক আছে 2x plus 15 equal to 0 2x equal to minus 15 okay 2x equal to minus 15 x equal to minus 15 ক 2 দি হৰণ মানে যেটো আমাৰ কি নহয় আমাৰ ইম্পসিবল গ্ৰহণযোগ্য নহয় ঠিক আছে এটো হবই নোৱাৰে ওকে তাৰ পিছত মানে
ইয়াতে লিখিব পাৰোঁ আমি x = 6 মানে আমাৰ x ৰ মান কিমান হ'ব পাৰে 6 হ'ব পাৰে এতে উৎপাদিত বস্তুৰ সংখ্যা কিমান আছিল উৎপাদিত বস্তুৰ সংখ্যা মানে 6টা আছিল আৰু এটা ধস্বৰী নহয় প্ৰতিটো বস্তুৰ উৎপাদনৰ খৰচ তো x + 3 তাত মানটো পুট কৰি দিলি হল সেইখিনি আৰু এতেকে আমি লিখিব পাৰোঁ যে প্ৰতিটো বস্তুৰ উৎপাদনৰ খৰচ 6 টকা এতেকে লিখিব পাৰোঁ যে প্ৰতিটো মানে কি প্ৰতিটো নহয় যে মুঠ উৎপাদিত বস্তু কিমান আছিল উৎপাদিত বস্তুৰ সংখ্যা 6টা আমি লিখিলো যে কি উৎপাদিত বস্তুৰ সংখ্যা মই কেইটা বুলি লিখলো 6টা বুলি লিখলো নে উৎপাদিত বস্তুৰ সংখ্যা 6টা আৰু প্ৰতিটো বস্তুৰ উৎপাদনৰ খৰচ উৎপাদনৰ খৰচ কিমান হ'ব উৎপাদন খৰচ আমাৰ আছিল 2x + 3 গতিকে 2 * 6 + 3 2 6 × 12 + 3 12 3 আমাৰ কিমান 15 মানে 15 টকা এইটোৱে বুজি পাইছা তোমালোক আশা কৰোঁ তোমালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব আজিলৈকে এইখিনি থ্যাংক ইউ